নমস্কার ভয়েস অফ এডিটর ইন চিফ লৈ মই আপোনালোকৰ সন্মুখত অনুপম চক্রবর্তী আজি আমি ৰঙা পাছৰ কথা পাতিম কাৰণ আজি 771 গৰাকী বিষয় আৰু কৰ্মচাৰীৰ চাকৰি গৈছে এই চাকৰি আছিল তৰুণ গগৈ আৰু সৰ্বানন্দ সোনোৱালৰ দিনৰ চাকৰি এই চাকৰি আছিল সম্পূৰ্ণ অতথ্যগত চাকৰি এই চাকৰিত কোনোবা মন্ত্ৰী কোনোবা সাংসদৰ ছবিৰ ভিত্তিত তেওঁলোকে লিখা চিঠিৰ ভিত্তিত চাকৰি প্ৰদান কৰা হৈছিল কোনো ধৰণৰ সাক্ষাৎকাৰ হোৱা নাছিল পৰৱৰ্তী পৰ্যায়ত তেওঁলোকৰ চাকৰিৰ বাবে যি নিয়মাৱলী সেই নিয়মাৱলী সম্পন্ন হৈছিল সেইবাবে যি 771 গৰাকী চাকৰি গ'ল সেইসকলে ইতিমধ্যে আন্দোলনতো নামিল ৰঙাবাছৰ যি ইতিহাস এই ইতিহাসৰ লগত আপোনাৰ মোৰ আবেগ জড়িত আছে সমগ্ৰ অসমৰ জাতীয় জীৱনৰ সৈতে ৰঙাবাছৰ সম্পৰ্ক সাংঘাটিক ৰঙাবাছ মানে সেই গড়টো সম্বলিত বাছখন ৰঙাবাছখন আপুনি সকলোৱে জানো মই কণ্টেক্ট সময়ৰ পাছত সেই বাছৰ ছবি আপোনালোকক দেখাম কিন্তু বিষয়া কৰ্মচাৰী কেৱল দৰমহা খোৱাৰ যিটো কালচাৰ সেই কালচাৰে এক প্ৰকাৰ আজি ৰঙাবাছৰ দুৰৱস্থা কঢ়িয়াই লৈ আনিছে নেকি গাঁৱে গাঁৱে এতিয়াও আবেগ আছে এ এছ টিক লৈ কোনে কেতিয়া সেইটো বুজিব ই এক ডাঙৰ প্ৰশ্ন কেইবাটাও দশক ধৰি আপুনি যদি চাই এই অসম ৰাজ্যিক পৰিবহণ নিগমক লৈ বহু বেছি হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈ আছে বাৰে বাৰে অসম ৰাজ্যিক পৰিবহণ নিগমক স্বচ্ছ আৰু সবল কৰিবৰ বাবে বিভিন্ন প্ৰকাৰৰ প্ৰয়োজন আহি পৰে সমগ্ৰ অসমৰ গাঁৱে ভূঞে এতিয়াও অসম ৰাজ্যিক পৰিবহণ নিগমৰ এক সুকীয়া আমেজ আছে প্ৰতিগৰাকী যাত্ৰীয়ে অসম ৰাজ্যিক পৰিবহণ নিগমত অধিক নিৰাপত্তা অনুভৱ কৰে আৰু সময়মতে এই বাছ অহা যোৱা কৰে বুলি তেওঁলোকে ভাবে অসম ৰাজ্যিক পৰিবহণ নিগম যিহেতু আমাৰ আবেগৰ দেখিয়া গতিকে আমাৰ নিজৰ ঘৰৰ একোখন বাছৰ দৰে আমি সকলোৱে ধাৰণা কৰোঁ কিন্তু এই ধাৰণা এনে পৰিৱেশ আৰু পৰিস্থিতি হ'ল যে যিসকল আমোলা বিষয়া আহিল যিসকল মন্ত্ৰীয়ে এই ৰঙা বাছক আৰু বেছি আধুনিক কৰি বৰ্তমানৰ পৰিৱেশ আৰু পৰিস্থিতিৰ লগত সেই গাড়ীক চলাই নিব লাগে সেইধৰণে কৰিব তেওঁলোকে নোৱাৰিলে যাৰ ফলত আমি যদি কওঁ প্ৰয়াত সেই সময়ৰ পৰিবহণ মন্ত্ৰী অঞ্জন দত্ত তেওঁ এক বেলেগ ধৰণৰ জাগৰণ আনিবলৈ সক্ষম হৈছিল সেই সময়ত অৰব চৰ্চাও চলিছিল কংগ্ৰেছৰ দিনত যে অঞ্জন দত্তই অন্ততঃ অসম ৰাজ্যিক পৰিবহণ নিগমক বচালে অসম ৰাজ্যিক পৰিবহণ নিগম ব্যক্তিগতকৰণ হ'ব সেই আশা কোনেও কৰা নাছিল কিন্তু পৰিৱেশ আৰু পৰিস্থিতি এনেকুৱা হ'লগৈ এই ৰঙা বাছৰ ভিন্ন ধৰণৰ সমস্যা সন্মুখলৈ আহিল ইফালৰ পৰা সিফাল কেৱল দুৰ্নীতি দুৰ্নীতি দুৰ্নীতিৰ খবৰ সন্মুখলৈ আহিল আজিৰ তাৰিখত যিসকল 771 গৰাকী চাকৰি গ'ল সেইসকলে ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকৰ প্ৰতিবাদৰ কাৰণ তেওঁলোকে ইতিমধ্যে বৰ্ণনা কৰিছে কিন্তু এই 771 গৰাকী যি চাকৰি গ'ল আৰু সমান্তৰালভাৱে যি ঠিকাভিত্তিক নিযুক্তি ইতিমধ্যে আৰম্ভ হ'ল অসম ৰাজ্যিক পৰিবহণ নিগমত এই পৰম্পৰা নিশ্চিতভাৱে গ্ৰহণীয় নহয় কিন্তু এই পৰম্পৰা কিহৰ কাৰণে হ'ল এই পৰম্পৰা বিগত 30-40 বছৰ ধৰি তাৰ বিভাগীয় মন্ত্ৰী আৰু আমোলা বিষয়া তথা কৰ্মচাৰীসকলে যিধৰণে অসম ৰাজ্যিক পৰিবহণ নিগমক মৰম কৰিব লাগিছিল ৰাইজৰ আবেগৰ থল অসম ৰাজ্যিক পৰিবহণ নিগমক যেনেকৈ লৈ যাব লাগিছিল আৰু গড়টো দেখিলে প্ৰতিজন মানুহৰ বুকুত যিধৰণৰ অসম ৰাজ্যিক পৰিবহণ নিগমৰ প্ৰতি মৰম আৰু দায়বদ্ধতা থাকে সেই দায়বদ্ধতা বিষয়া কৰ্মচাৰীৰ মাজত নেদেখাৰ ফলশ্ৰুতিতে আজি 771 কৰ্মচাৰীয়ে চাকৰি এৰিবলগীয়া পৰিস্থিতি হৈছে স্বজন তোষণ আৰু দুৰ্নীতিৰ এক ডাঙৰ ভাণ্ডাৰত পৰিণত হৈছিল অসম ৰাজ্যিক পৰিবহণ নিগম আপুনি ভালকৈ সেই কথা অনুভৱ কৰিব পাৰে আপুনি ভালকৈ সেই কথা বুজিব পাৰে কাৰণ আপোনাৰ অসম ৰাজ্যিক পৰিবহণ নিগমৰ লগত প্ৰত্যক্ষ সম্পৰ্ক আছে গাঁৱে ভূঞে এতিয়াও অসম ৰাজ্যিক পৰিবহণ নিগমৰ যেতিয়া গাড়ীখন আপুনি দেখা পায় অন্ততঃ আপুনি নক'লেও আপোনাৰ মনত এক সজীৱ এটা আবেগে ক্ৰিয়া কৰে কাৰণ সেই গড়ৰ ছবিখন সেই অসম ৰাজ্যিক পৰিবহণৰ এই মুহূৰ্তত স্ক্ৰীণত দেখি থকা ছবিখন নিশ্চিতভাৱে আপোনাৰ আবেগৰ ফল এই অসম ৰাজ্যিক পৰিবহণ নিগমক দায়বদ্ধভাৱে আৰু সুনিৰ্দিষ্ট আৰু প্ৰণালীবদ্ধভাৱে যি আগবঢ়াই নিয়াৰ বাবে যি দায়িত্ব সম্পন্ন কৰিব লাগিছিল কোনো এখন চৰকাৰে সেই দায়িত্ব পালন কৰিব নোৱাৰিলে প্ৰয়াত অঞ্জন দত্তৰ পিছত
অসম ৰাজ্যিক পৰিবহণ নিগমত কেইবাটা তৰপটো পৰিৱৰ্তনৰ ধাৰাত জন্ম দিয়া হ'ল। আনকি ব্যক্তিগতকৰণৰ যি বাছসমূহ আছিল ব্যক্তিগত বাছ মালিকসকলৰ, তাক অসম ৰাজ্যিক পৰিবহণ নিগমৰ লগত সংযোগ কৰি ইয়াৰ জনপ্ৰিয়তা আৰু ত্বৰিত গতিত যাতে বাছ চলাব পাৰি তাৰ ব্যৱস্থা কৰা হ'ল। কিন্তু সেই ব্যৱস্থাইও অসম ৰাজ্যিক পৰিবহণ নিগমক দুপদৰূপে উন্নতিৰ ক্ষেত্ৰত বিশেষ অৱদান আগবঢ়াব নোৱাৰিলে। পৰৱৰ্তী সময়ত দেখা গ'ল যে ASTCৰ যিসকল চাকৰিয়াল তেওঁলোকে কেৱল চাকৰি কৰে, কোনো ধৰণৰ দায়বদ্ধতা নাই। আপুনি যদি যায় সমগ্ৰ অসমত উজনিয়ে নামনিয়ে এতিয়াও যদি অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাছ আস্থানসমূহত যায়, সেই আস্থানৰ দুৰৱস্থা দেখিলে আপুনি অনুভৱ কৰিব পাৰিব যে ইয়াৰ কৰ্মচাৰীৰ অদায়বদ্ধতাহীনতা কেনেকৈ স্পষ্ট হৈ পৰিছে। আনকি সেই বাছ আস্থানবিলাকত শ শ বাছ দীঘলীয়া বা দীঘলীয়া লাইন হৈ পৰি আছে, কাৰণ এই বাছৰ পুনৰ মেৰামতিৰ বাবে যি ধৰণৰ এক পৰিকল্পনা লাগে সেই পৰিকল্পনাক কাহানিও নকৰিলে। অসমৰ গাঁৱে ভূঞে ইখনৰ পিছত ইখন অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাছৰ প্ৰয়োজন। যি সময়ত প্ৰয়োজন সেই সময়ৰ পৰাই যেন বাছ কমিহে আহিবলৈ আৰম্ভ কৰিলে। আজিৰ তাৰিখতো অসম ৰাজ্যিক পৰিবহণ নিগমৰ যিমান সংখ্যক বাছ থাকিব লাগে সিমান সংখ্যক বাছৰ আধা সংখ্যক বাছো নাই। ফলত ব্যক্তিগত যিসমূহ বাছ, বিশেষকৈ ডে ছুপাৰ নাইট ছুপাৰসমূহক অসম ৰাজ্যিক পৰিবহণ নিগমৰ লগত সংযোগ কৰি ইয়াক গতিময়তা প্ৰদান কৰিবলৈ চেষ্টা কৰা হ'ল। কিন্তু সমান্তৰালভাৱে যি পুৰণি বাছ আস্থান, সেই বাছ আস্থানসমূহ আৰু বেছি বেয়ালৈ পৰ্যবেক্ষিত হৈছে। আৰু সেই বাছ আস্থানত ৰঙা বাছ আপুনি এখন দুখন নহয় শতাধিক বাছ আপুনি পৰি থকা দেখিবলৈ সক্ষম হ'ব। পুনৰ মেৰামতিৰ বাবে সেই বাছৰ সেই বাছসমূহ যে পঠাব লাগে আৰু এক আধুনিকীকৰণ কৰি সেই গড়ৰ প্ৰতীক সম্বলিত বাছসমূহক যে আমি আগবঢ়াই নিব লাগে, সেই সম্পৰ্কে অসম ৰাজ্যিক পৰিবহণ নিগমৰ যিসকল বিষয়া, কৰ্মচাৰী, আমোলা, বিষয়া, মন্ত্ৰী কোনো একো চিন্তা নকৰিলে। কেৱল চলি যাব লাগে, চলি যাব লাগে, চলি থাকে, পৰি আছে, পৰি আছে, চলা নাই, নাই চলা, কোনো ধৰণৰ কথা নাই, কেৱল দৰমহা লাগে, দৰমহা লাগে আৰু দৰমহা লাগে। এটা সময়ত এনেকুৱা অৱস্থা হ'ল, এই আমোলা কেইবাগৰাকীও বিতৰ্কিত আমোলা বিষয়া অসম ৰাজ্যিক পৰিবহণ নিগমত আহিল, যাক মন্ত্ৰীয়েও চলাব নোৱাৰা পৰিস্থিতি হ'ল। আৰু তেওঁলোকে নিজৰ ষ্টাইলত নিজৰ মতে যাকে তাকে নিয়োগ পত্ৰ প্ৰদান কৰিবলৈ আৰম্ভ কৰিলে। অবিবেচকভাৱে যি নিয়োগ পত্ৰ প্ৰদান কৰে সেই নিয়োগ পত্ৰক লৈ পেলাই বিগত প্ৰায় এটা দশক ধৰি হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈ আছিল। আৰু যেতিয়াই ঠিকাভিত্তিক নিযুক্তিৰ প্ৰক্ৰিয়া আৰম্ভ হ'ল অসম ৰাজ্যিক পৰিবহণ নিগমত, তেতিয়াই হাহাকাৰ হ'ল। সকলো কৰ্মচাৰী ওলাই আহিল আৰু এক প্ৰকাৰ তেওঁলোকে ক'ব খুজিলে যেন তেওঁলোকে অসম ৰাজ্যিক পৰিবহণ নিগম তেওঁলোকৰ বাবে ডাঙৰ আৱেগ। যদি তোমালোকৰ বাবে ডাঙৰ আৱেগেই আছিল তেতিয়াহ'লে সমগ্ৰ অসমৰ বাছ আস্থানৰ যি দুৰৱস্থা, সমগ্ৰ অসমত যে ইখনৰ পিছত সিখন বাছ যে পৰি আছে, সেই বাছৰ পৰিৱৰ্তনৰ বাবে তোমালোকে কি কৰিলা? ইয়াৰ সলনি স্বজন তোষণ আৰু দুৰ্নীতিৰ ৰাস্তা লৈ পৰিবহণ নিগমত এনেকুৱা বহু কৰ্মচাৰীৰ জন্ম হ'ল। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইবাৰ নতুনকৈ ইয়াৰ ওপৰত অধ্যয়ন কৰিবলৈ আৰম্ভ কৰে আৰু এই অধ্যয়নৰ ফলশ্ৰুতিতে এতিয়া 771জন কৰ্মচাৰীয়ে চাকৰি এৰিবলগীয়া হৈছিল, কাৰণ প্ৰমাণসহ সন্মুখলৈ আহিছে মন্ত্ৰী, সাংসদ, বিধায়ক, বিভিন্ন জনপ্ৰতিনিধিৰ চহী লৈ, কাগজ লৈ তেওঁলোকে হেনো চাকৰি পাইছিল। চাকৰিৰ পোৱাৰ পিছত চাকৰিৰ যি নিয়ম সেয়া পালন হৈছে, কিন্তু চাকৰি পোৱাৰ যিটো নিয়ম সেইটো আটাইতকৈ বেনিয়মত পৰিণত হৈছিল। ইতিমধ্যে ঠিকাভিত্তিক নিযুক্তি তাত দিয়া হৈছে, অভিযন্তাক ঠিকাভিত্তিক নিযুক্তি দিয়া হৈছে, কম্পিউটাৰৰ কাম কৰা মানুহক ঠিকাভিত্তিক নিযুক্তি দিয়া হৈছে, আন আন কৰ্মচাৰীকো তাত ঠিকাভিত্তিক নিযুক্তি দি গতিশীল কেনেকৈ অসম ৰাজ্যিক পৰিবহণ নিগমত কৰিব পাৰি তাৰ এক চেষ্টা কৰিছে। আৰু সমান্তৰালভাৱে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলিভাৱে ঘোষণা কৰিছে যে যিসকলে পিচ দুৱাৰেদি অসম ৰাজ্যিক পৰিবহণ নিগমত অযোগ্য হৈও চাকৰি লভিছিল তেওঁলোকৰ বিৰুদ্ধে বিহিত ব্যৱস্থা কৰাব। আৰু এই বিহিত ব্যৱস্থাৰ আজি এটা ৰূপ আমি দেখিবলৈ সক্ষম হ'লোঁ। 771গৰাকী বিষয়া কৰ্মচাৰী চাকৰিৰ পৰা তেওঁলোকে খেদা খালে আজি, আৰু ইয়াৰ পৰিস্থিতি পৰিৱেশত তেওঁলোকে আন্দোলন আৰু প্ৰতিবাদো কৰে। সেই আন্দোলন, সেই প্ৰতিবাদৰ ছবি আপোনালোকক সৰ্বশেষত মই দেখুৱাই যাম। কিন্তু তাৰ পূৰ্বে যিসকল অসম ৰাজ্যিক পৰিবহণ নিগমৰ কৰ্মচাৰী আছে সেইসকলৰ প্ৰতি আমাৰ নিবেদন
যে অসমৰ জাতীয় জীৱনৰ অন্যতম অংশই হৈছে অসম ৰাজ্যিক পৰিবহণ নিগম যিখন বাছ বাওঁহাতে আপোনালোকে দেখি থাকিবলৈ সক্ষম হৈছে গাঁৱে ভূঞে বাছ আস্থানৰ অভাৱ নাই অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাছ আস্থানৰ অভাৱ নাই ডে চুপাৰ নাইট চুপাৰসমূহ গৈ সেই বাছ আস্থানৰ কাষৰ ৰাস্তাত গৈ ৰয়গৈ কিন্তু সেই বাছ আস্থানসমূহক সুপৰিকল্পিতভাৱে বিশালভাৱে কেনেকৈ সজাব পাৰি অসম ৰাজ্যিক পৰিবহণ নিগমে সেয়া চিন্তা নকৰিলে আৰু ৰঙা বাছসমূহ পৰি থাকিল ইয়াক আধুনিকীকৰণ কৰি কেনেকৈ গাঁৱে ভূঞে আৰু চলাব পাৰি আৰু জনপ্ৰিয় কৰিব পাৰি আৰু যাত্ৰীসকলৰ আপোন কৰি ল'ব পাৰি তাৰ বাবে কোনো ধৰণৰ অধ্যয়ন অসম ৰাজ্যিক পৰিবহণ নিগমে নকৰিলে আশা কৰোঁ অসমৰ জনসাধাৰণে বিচাৰে সেই গড়টোৰ ছবিখন মানুহে পাহৰিব নোৱাৰে এই ৰঙা বাছৰ প্ৰতীকী এই চিত্ৰসমূহ অসমৰ মানুহে পাহৰিব নোৱাৰে কিন্তু ইয়াক আমি দায়বদ্ধতাৰে আধুনিকীকৰণ কৰি আগবঢ়াই নিবই লাগিব আৰু যদি নিব নোৱাৰে তেতিয়াহ'লে এই ধৰণে অযোগ্য লোকসকলটো আঁতৰিব লাগিবই আৰু যোগ্যতাৰ ভিত্তিত ত্বৰিত গতিত এই ব্যৱস্থা সলনি কৰি হ'লেও অসম ৰাজ্যিক পৰিবহণ নিগমক আমি জীয়াই ৰাখিব লাগিব সেইবাবে আজিৰ দিনটোত 771গৰাকী যি বিষয়া কৰ্মচাৰী পিচ দুৱাৰেদি চাকৰি পোৱা বুলি অভিযোগ উত্থাপন হৈ চাকৰি গৈছে সেইসকলৰ পৰৱৰ্তী পৰ্যায়ত কি হয় আমি নাজানো কিন্তু ই এক ডাঙৰ উদাহৰণ আৰু এই উদাহৰণৰ পৰাই অসম ৰাজ্যিক পৰিবহণ নিগমৰ মাননীয় মন্ত্ৰী মহোদয় তথা বিষয়া কৰ্মচাৰীসকলে অসমীয়া জাতীয় জীৱনৰ বাবে উৎসৰ্গিত হৈ অসম ৰাজ্যিক পৰিবহণ বিভাগক এই নতুন গতি প্ৰদান কৰিব সেই আশা আমি কামনা কৰিলোঁ আৰু সেই আশা সেই কামনাৰে আজিৰ ভইচ অফ এডিটৰ ইনচিপৰ পৰা বিদায় লৈছোঁ কিন্তু সৰ্বশেষত কিছু তেওঁলোকৰ মনৰ কথা